স্বাগতম টু দৰি ব্লগস আমাৰ উন্নত বিদ্যালয় সকলোকে স্বাগতম জনালো তো আশা কৰিলো সকলোৰে খবৰ ভাল আৰু আমাৰো ভাল গাইস আজি কেনে লাগি আছে টিকা ভাতা ৰ এই টিকা ভাতা ৰৰ বাবে আমি এটা চেলেঞ্জ ৰাখিম বুলি ভাবিলো পানী চেলেঞ্জ আৰু এই সকনা হুৰজম আমাক তাতে দেখাই না যায় আকো এই ভিডিঅটো পানী চিন্তা আৰম্ভ কৰো বলক আপোনালোকে হয়তো পানী চিন্তা আৰম্ভ কৰো বলক আপোনালোকে বুজি পোৱা নাই মানে আমাৰ ইফালে ইমান গৰম হৈ আছে আমাৰ ইফালে বুলি নহয় সব জায়গাতে ইমান গৰম দিছে তাৰমানে ভাবিলো পানী চেলেঞ্জ এটা কৰি দিওঁ আমাৰ লগৰ গোটেইখিনি আহিব আছে কিন্তু তাহাঁতে অহা নাই এতিয়া বৰ্তমান হিমাংশু আৰু মই আছো হিমাংশু কি কবা আজি হিমাংশু জয় হবি না ফুল জয় আছে না এদরে পানী চেলেঞ্জ কৰো আপোনালোকে ভিডিঅটো এনেদৰে চাই থাকিব সব গম পাব আৰু পানী চেলেঞ্জ কৰিব লাগিব যেতিয়া হ'ল আমি গিলাচ আনিবলৈ যাব লাগিব প্লাষ্টিকৰ গিলাচ আনিম কি কয় হিমাংশু গোটেইখিনি হিমাংশু আজি তোমালোকক বুজি দিব এয়া মই নৰো যিটো চেনেলত বঢ়িয়া বঢ়িয়া ব্লগ আহি আছে আপোনালোকে চাব নাপাহৰিব চাবৰ বাবে ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন অন কৰি দিব যাতে মানে মই প্ৰথম ভিডিঅ'টো দিয়াৰ লগে লগে আপোনালোকৰ তাত যায় আমি এতিয়া দোকানলৈকে যাওঁ পানী চেলেঞ্জৰ আমি গিলাচকেইটা আনো চাইকেলত উঠি একদম দোকানলৈকে যাই আছোঁ আৰু দোকানত আমি গিলাচটো আনিবলৈ যাম এতিয়া যাই আছোঁ ব'লক গাইজ মই ভিডিঅ' বনাই থাকিলে খাওৰে কথা সদায় আহি পায় য'তকে নাযাওঁ মই খাওৰে আগে আহি পাবই কথাটো মানে য'ত যাওঁ এইটো এতিয়া আৰু গাইজ জুমনে পঢ়া স্কুলখন এইখানে গাইজ আমাৰ এটা চকত আহি পালোঁ এতিয়া আৰু গাইজ প্ৰথমতে আমাক চিমিট আনিবলৈ দিলে সেইকাৰণে আমি চিমিটটো লৈ লওঁ ইয়াৰ পৰা তিনি কেজি চিমিট ল'ম মই তই কিমান কেজি ল'বি চিমিট তেতিয়া চিমিট টিমিট লৈ দোকানখনৰ পৰা ওলাই দিলোঁ আৰু এতিয়া গিলাচটো লৈ লওঁ আৰু ঘৰলৈকে যাওঁ আমাৰ ইয়াৰে দোকানখনো আহি পালোঁ ইয়াৰ পৰা গিলাচকেইটা লওঁ আৰু গাইজ দোকানৰ অৱস্থা চাওক কি অৱস্থা কৰি দিছে শুনি গৈছে এতিয়া আমি গিলাচ আৰু আনিব লাগিব কৈ মাগিছোঁ গিলাচ কম হ'লে পাই কম আৰু লগৰ ল'ৰাবিলাকো আহিব নহয় তাহাঁতৰ পৰাও আমি গিলাচ আনিব দিম তাহাঁতক গাইজ এতিয়া আহি গ'ল চব চব অহা নাই কিন্তু কেইটামান চলি আহিছে ইয়াতে জুমনে আৰু হিমাংশু যিমান চলিৰ কথা আমি ভাবিছিলোঁ সিমান অহা নাই মই গিলাচো কম কৰি দিলোঁ আমি এতিয়া আমি পানীখিনি ইয়াতে ভৰাই দিওঁ এতিয়া হৈ গ'ল আমি এতিয়া খাব ওলাইছোঁ ষ্টাৰ্ট কৰ গাইছান নৰো চাওক ইয়াৰ ইয়াৰ অৱস্থা চাওক হিমাংশুৰ যিমান মইতো নৰৈ গাইছে একদম পেপ ফুৰি উঠিছে ছাৰ এনে লাগি আছে খাই ভালটো ছাইডত ৰাখি এতিয়া আমি গিলাচকেইটা কোনে কিমান খালে আমি হিচাপ কৰ ৰ'ব নিজৰ গিলাচ নিজে এতিয়া হিমাংশুৰটো প্ৰথম হিচাপ কৰি লওক এই হিমাংশু হিমাংশু গাইছে পুৰা দহটা আহিছে দহটা খাইছে এবাৰ জুমনৰ হিচাপ কৰিম এইকেইটা দেৰ আৰু গাইছ জুমনে জুমনৰ এইটো আধা চাৰে চাৰি আধা আধা আৰু গাইছ মোৰ তিনিটা চাৰিটা গাইছ চেলেঞ্জটো কমপ্লিট হৈ গ'ল এতিয়া মই হাৰি গ'লোঁ হিমাংশুৰ হ'ল দহটা জুমনৰ চাৰিটা আৰু আধা গিলাচ আৰু মোৰ চাৰিটা যিহেতু মই গাইছ হাৰি গ'লোঁ এতিয়া ইহঁতে মোক কিবা এটা খাবলৈ দিব কি খাবলৈ দিয়ে আপোনালোকৰ ভিডিঅ'টো এনেদৰে চাই থাকিব এনেদৰে মানে ভিডিঅ' চেচি হ'ব হৈছে দিয়ক এতিয়া কিয় কি দিবি মোক ক জালা যিহেতু গাই চাই হাল্লুৱে সেইবাবে মই এতিয়া জালাটো খাবই লাগিব সেইটোতো উপায় নাই গাই চি জালা খাই পলাই গ'ল চাই ৰখ মুখখন দেখা গাই চাওক ই অন্যায় বোলা তোৰ গাই চি আৰু অৱস্থা চাওক জালা খাই তো গাইছ জ্বালা খাই পানী খাব লগা হৈছে তবে কেনে মজা আজি ভিডিঅ'টো এইখিনিয়ে আছিল আৰু আশা কৰিলোঁ আপোনালোকে চবে ভাল পালে ভিডিঅ'টো চাই তেনেহ'লে এটা লাইক কৰিব কমেণ্ট কৰিব নতুনকৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ এইখিনিয়ে বাই বাই